BSc second semester যিখন ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পেপাৰ হয় সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পেপাৰখনৰ ইউনিট 2 কম্পাৰ্টমেণ্ট মডেলৰ অন্য এটা আমি মডেল ডিছকাছ কৰিম আৰু সেই যিটো পাৰ্টিকুলাৰ মডেল আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আমি বুজিবলৈ চেষ্টা কৰিম আৰু সেই মডেলটো হৈছে তোমালোকে ভালকৈ মন কৰিবা লেক পলিউশ্যন কম্পাৰ্টমেণ্টেল মডেল সো আমি বেসিক্যালি পঢ়ি আছো কম্পার্টমেন্টাল মডেলৰ সম্পৰ্কে আৰু কম্পার্টমেন্টাল মডেল কি হয় মই লাষ্ট ভিডিঅ'টোত কৈছিলো যে আমি কি কৰো ৰিয়েল লাইফ কিছুমান সিচুৱেশনছৰ পৰা আমি ৰিয়েল লাইফ কিছুমান এক্সাম্পলছৰ পৰা আমি ৰিয়েল লাইফ সেই সিচুৱেশনছবোৰ আমি কি কৰো ম্যাথমেটিক্যাল আমি যিবোৰ মডেললৈ আমি কনভাৰ্ট কৰো দ্যাট মিন্স ৰিয়েল লাইফ সিচুৱেশন এটা আমি কনসিডাৰ কৰি পেলাই আমি সেই ৰিয়েল লাইফ সিচুৱেশনটোৰ পৰা আমি কি কৰো এটা ম্যাথমেটিক্যাল স্ট্ৰাকচাৰ বনাও সো ম্যাথমেটিক্যাল আমি ফৰ্মুলেশ্যন আমি ক্ৰিয়েট কৰো আৰু সেই ম্যাথমেটিক্সৰ যিটো আমি এটা স্ট্ৰাকচাৰ ফৰ্ম কৰোঁ সেই স্ট্ৰাকচাৰটোৰ পৰা তাৰ বাবে আমি এটা সলিউশ্যন ফাইণ্ড আউট কৰোঁ ঠিক আছে তো দ্যাট মিন্স মই ক'ব বিচাৰিছোঁ যে আমি যিহেতু এপ্লিকেশ্যন অফ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পঢ়ি আছোঁ গতিকে আমি কি কৰোঁ ৰিয়েল লাইফ সিচুৱেশ্যন এটাৰ পৰা ৰিয়েল লাইফ সিচুৱেশ্যনটোৰ পৰা এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ফৰ্ম কৰোঁ আৰু ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো ফৰ্ম কৰি পেলাই ফাইনেলি আমি কি কৰোঁ সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ বাবে আমি সলিউশ্যন আমি ফাইণ্ড আউট কৰোঁ চ' আজি আমি যিটো কম্পাৰ্টমেণ্ট মডেলৰ বিষয়ে পঢ়িব গৈ আছোঁ সেইটো হৈছে লেক কম্পাৰ্টমেণ্টেল মডেল ঠিক আছে লেক পলিউশ্যন কম্পাৰ্টমেণ্টেল মডেল আৰু এই যিটো কম্পাৰ্টমেণ্টেল মডেল হয় চ' ইন দিছ কম্পাৰ্টমেণ্ট মডেল আমি যিটো কম্পাৰ্টমেণ্ট আমি কনচিডাৰ কৰিম আমি ইয়াতে এটা লেক আমি কনচিডাৰ কৰিম ঠিক আছে চ' ইয়াতে আমি লেক এটা কনচিডাৰ কৰিম এই লেকটোক আমি কি কৰিম এজ এ কম্পাৰ্টমেণ্ট আমি কনচিডাৰ কৰিম ঠিক আছে আৰু কি কৰিম ইয়াতে চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স আমি ইয়াতে ক্যালকুলেট কৰিম ইয়াতে আমি কি কৰিম চেঞ্জ ইন এই লেকটোৰ ভিতৰত চেঞ্জ ইন কনচেন্ট্ৰেশ্যন টু ক্যালকুলেট আমি কি কৰিম আমি ক্যালকুলেট কি কৰিম ইয়াতে চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ আমি পলিউটেন্স আমি কি কৰিম ইয়াতে আমি ক্যালকুলেট কৰিম ঠিক আছে সো এই যিটো কম্পাৰ্টমেণ্টেল মডেল হয় বহুত ইম্পৰ্টেণ্ট হয় চ' ৰিচেণ্টলি যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটি BSc ছেকেণ্ড ছেমিষ্টাৰ এক্সাম হৈ গৈছে তো সেই লেক কম্পাৰ্টমেণ্ট মডেলটোৰ সম্পৰ্কে সুধিছে তো ইয়াৰ যিটো মডেলটোৰ বিষয়ে চ' ব্ৰিফলি লিখিবলৈ দিছে তো মডেলটো কি হয় চ' মানে এজ এ ষ্টেটমেণ্ট তোমালোকক লিখিব দিছে লেক কম্পাৰ্টমেণ্ট মডেল কি হয় চ' তোমালোকক মই বুজাই দিলে মই যিখিনি কম সেইখিনিকে তোমালোকে নিজৰ ভাষাৰে লিখি দিলেই হৈ গ'ল ঠিক আছে তো আৰু এই লেক কম্পাৰ্টমেণ্ট মডেলটোৰ বাবে কিছুমান চাৰ্টেন এজাম্পশ্যনছ আছে আমি এই এজাম্পশ্যনছবিলাক আমি কনচিডাৰেশ্যনত লৈ পেলাই আমি কম্পাৰ্টমেণ্ট মডেলটোৰ বাবে ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো আমি কনষ্ট্ৰাক্ট কৰিম আমাৰ মেইন এমটো হৈছে যে আমি এই যিটো কম্পাৰ্টমেণ্টেল মডেল হয় ডেট মিন্স এটা লেক আমি কনচিডাৰ কৰোঁ আৰু লেকটোক এজ এ কম্পাৰ্টমেণ্ট কনচিডাৰ কৰি পেলাই আমি কি কৰোঁ যে ইয়াৰ ভিতৰত চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ দ্য পলিউটেন্স আমি কেলকুলেট কৰোঁ ডেট মিন্স এইটোৱে কি মিন কৰিছে পলিউটেন্স মিন্স আমাৰ প্ৰদূষক ঠিক আছে যিবোৰে প্ৰদূষণ এটা ক্ৰিয়েট কৰে প্ৰদূষণটো সৃষ্টি কৰে লেকটোৰ ভিতৰত সেই তাৰ কনচেন্ট্ৰেশ্যনটো আমি পলিউটেন্সবোৰ ইয়াত যদি মিক্স আপ হৈ যায় ডেট মিন্স এই লেকটোৰ ভিতৰত পলিউটেন্সবিলাক ক'ৰ পৰা আহিব তোমালোকে আজিকালিতো ভালকৈ জনাই যে আমাৰ ইণ্ডাষ্ট্ৰিয়েল যিবোৰ প্ৰচেছ হয় ইণ্ডাষ্ট্ৰিবোৰ নতুনকৈ ডেভেলপ হৈছে ভালকৈ গ্ৰ'থ হৈ আছে আৰু ইণ্ডাষ্ট্ৰিবোৰ গ্ৰ'থ হোৱাৰ লগে লগে at the same time that means ইণ্ডাষ্ট্ৰিবোৰ যেনেকৈ গ্ৰ'থ হৈ আহিছে পেৰেলেলি কি হৈ আহিছে চ' প্ৰদূষণো বেছি হৈ আহিছে চ' ইণ্ডাষ্ট্ৰিবোৰৰ পৰা যিবোৰ পাইপলাইনবোৰৰ জৰিয়তে ডিফাৰেণ্ট ৱেষ্ট প্ৰডাক্ট যি হয় ইণ্ডাষ্ট্ৰিৰ সেই ৱেষ্ট প্ৰডাক্টবোৰ পাইপৰ জৰিয়তে গৈ পেলাই নদীত পৰি গৈছে আৰু নদীত পৰি যোৱাৰ লগে বা লেক এটাত পৰি যোৱাৰ লগে লগে তোমালোকে গম পোৱাল তো লেকটোত কি হয় লেক বা নদী যিয়ে নহওক আৰু চ' সৰু নদী বা পুখুৰী হওক বা যিয়ে নহওক চ' তাত কি হয় এই পাইপলাইনবোৰৰ জৰিয়তে যোৱা যিবোৰ ৱেষ্ট প্ৰডাক্ট হয় ইণ্ডাষ্ট্ৰিবোৰ তাত পৰি যোৱাৰ লগে লগে প্ৰদূষণ হয় আৰু প্ৰদূষণ হোৱাৰ লগে লগে তাতে কি হয় সেই যিবোৰ নদীয়ে হওক বা মই কৈছোঁ যে লেকেই হওক বা পুখুৰীয়ে হওক তাত কি হয় যিটো হয় চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স তোমালোকে চাব পাৰা বা এক্সপেৰিমেণ্টেলিও এইবিলাক চেক কৰিব পৰা প্ৰচেছ আছে চ' কেনেকৈ প্ৰদূষণ হৈ আছে চ' তোমালোকে সেইবোৰ চেক কৰিব পৰা এক্সপেৰিমেণ্টেল মেথডো আছে চ' সেইবোৰৰ জৰিয়তে চেক কৰিব বাৰু এনিৱে আমি ইয়াতে ইমান ডিপ কনচেপ্টত নাযাওঁ চ' ইয়াতে আমি বেচিকেলি আমি কি কৰিম যে আমি এটা ডিফাৰেঞ্চ আমাৰ হৈছে যে এই যিটো ৰিয়েল লাইফ সিচুৱেশ্যন হয় এই ৰিয়েল লাইফ সিচুৱেশ্যনটো কনচিডাৰ কৰি পেলাই বাই কনচিডাৰিং দিছ ৰিয়েল লাইফ সিচুৱেশ্যন ডেট মিন্স যিটো লেক পলিউশ্যন যিটো কম্পাৰ্টমেণ্টেল মডেল হয় ইয়াতে আমি লেক এটা কনচিডাৰ কৰিম
এইটো এটা ৰিয়েল লাইফ চিটুৱেশ্যনে তো ইয়াতে লেকটো কনচিডাৰ কৰি ইয়াৰ ভিতৰত যিটো চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স হৈ আছে তো সেই কনচিডাৰেশ্যন লৈ পেলাই ইয়াতে আমি চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স কেলকুলেট কৰিম এটা পাৰ্টিকুলাৰ ফৰ্মুলাৰ জৰিয়তে আৰু সেই ফৰ্মুলাটোৰ জৰিয়তে চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স কেলকুলেট কৰি পেলাই আমি কি কৰিম ফাইনেলি এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ফৰ্ম কৰিম আৰু সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো আমি কি কৰিম সলভ কৰিবলৈ আমি ট্ৰাই কৰিম তো তাৰ বাবে কিছুমান চাৰ্টেইন এজাম্পশ্যন আছে আৰু কিছুমান টাৰ্মোলজি আছে সো ৰিলেটেড টু দিস কম্পাৰ্টমেণ্টেল মডেল সেই তোমালোকে সেই টাৰ্মোলজিবিলাক জানিব লাগিব আৰু লগতে এট দ্য সেম টাইম ইউ হেভ টু নো দ্য চাৰ্টেইন ফৰ্মুলাছ হুইচ ইজ ৰিলেটেড টু দ্য কেলকুলেশ্যন অফ চেঞ্জ ইন কনচেন্ট্ৰেশ্যন অফ পলিউটেন্স ঠিক আছে তো সেই গোটেইখিনি মই তোমালোকক লিষ্ট এজ এ লিষ্ট তোমালোকক দি দিম ধুনীয়াকৈ মই এক্সপ্লেইন কৰি দিম বৰ্ডত তোমালোকে ভালকৈ চাবা আৰু তোমালোকে মই এটা কথা চিয়ৰলি ক'ব পাৰোঁ যে তোমালোকে এই ভিডিঅ'টো চোৱাৰ পাছত তোমালোকে আৰু মুখস্থ কৰি পেলাই এই মডেলটো মুখস্থ কৰিবা তোমালোকে বাইহাৰ্ট কৰি পেলাই গৈ পেলাই এক্সামত লিখিব লগা নহয় ঠিক আছে সো তোমালোকে ভালকৈ খালি নোট ডাউন কৰিবা বস্তুখিনি ঠিক আছে সো তোমালোকে লিখি ল'বা এইখিনি কথা মই কোৱা কথাখিনি মনত ৰাখিবা ঠিক আছে সো এতিয়া চোৱা কিছুমান এজাম্পশ্যন আছে তো এই যিটো লেক পলিউশ্যন কম্পাৰ্টমেণ্টেল মডেল হয় সো এই কম্পাৰ্টমেণ্টেল মডেলটোৰ বাবে কিছুমান চাৰ্টেইন এজাম্পশ্যন আছে সো সেই এজাম্পশ্যনছবিলাক তোমালোকে কি হয় তোমালোকে চোৱা সো এজাম্পশ্যনছ এইকেইটা কেতিয়াবা সুধি দিয়ে কেতিয়াবা এক্সামত তো সুধিব পৰা চান্স আছে যে তোমালোকক সুধি দিব পাৰে সো ৰাইট ডাউন দ্য এজাম্পশ্যনছ হুইচ আৰ কনচিডাৰ ইন লেক পলিউশ্যন কম্পাৰ্টমেণ্টেল মডেল তো দিব পাৰে সো এজাম্পশ্যন নম্বৰ 1টো তোমালোকে ভালকৈ মন কৰিবা সো দ্য লেক তো ফাৰ্ষ্ট যিটো এজাম্পশ্যন দ্য লেক হেজ constant volume that means এই লেকটোৰ ভিতৰত যিটো এমাউণ্ট অফ ৱাটাৰ আছে ঠিক আছে তো সেই ৱাটাৰখিনিক বা ৱাটাৰৰ লগত যিটো মিক্স হৈ পেলাই পলিউটেন আউটছাইডৰ পৰা অহা পলিউটেন্সবিলাক মিক্স হৈ পেলাই যিখিনি ভলিউম এটা থাকিব সেই ভলিউমটো মানে কি কৈছে কনষ্টেণ্ট ভলিউমত থাকিব বুলি পেলাই দিয়া আছে ঠিক আছে তো এই কথাটো তোমালোকক ডেট মিনছ দিয়া আছে ডেট মিনছ ইয়াৰ পৰা কি বুজিব পাৰা ডেট ইজ ফ্ল' ইন সো বাহিৰৰ পৰা যিটো ফ্ল' এই ভিতৰত হৈ পেলাই এই লেকটোৰ ভিতৰলৈ ফ্ল' ইন হৈ আছে সেই ফ্ল' ইনটো ইকুৱেল টু কি হ'ব ফ্ল' আউট তো মিনিংটো হৈছে এইটো ঠিক আছে সো নেক্সট যিটো এজাম্পশ্যন হয় নেক্সট এজাম্পশ্যনটো হ'ল তোমালোকে লিখি ল'বা দ্য পলিউটেন্স are well mixed in the lake so that the pollution is uniform the pollution is uniform throughout the lake so etu likhi loba ঠিক আছে সো ইয়াত কি কোৱা আছে তোমালোকক মই ভালকৈ এক্সপ্লেইন কৰিব ট্ৰাই কৰিছোঁ তোমালোকে ভালকৈ চাবা যে পলিউশ্যনছ আৰ ৱেল মিক্সড ইন দ্য লেক চ' ডেট দ্য পলিউশ্যনছ ইজ ইউনিফৰ্ম থ্ৰু আউট দ্য লেক ডেট মিনছ যিবোৰ পলিউটেন্স আউটছাইডৰ পৰা আহি পেলাই এই লেকটোৰ ভিতৰত এণ্টাৰ কৰিছে সেই পলিউটেন্সবিলাকে কি হৈছে এই লেকটোৰ পানীৰ লগত ৱেল মিক্সড হৈ গৈছে ডেট মিনছ এনেকুৱা হোৱা নাই যে এই চাৰ্টেন এটা পজিশ্যনত এই সাপোজ এই লেকটোৰ এই পজিশ্যনটোত পলিউটেন্সবিলাক অলপ বেছিকৈ আছে এই পজিশ্যনটোত অলপ পলিউটেন্সবিলাক কমকৈ আছে চ' এনেকুৱা হোৱা নাই তো কথাটো কোৱা আছে যে দ্য পলিউটেন্স আৰ ৱেল মিক্সড ডেট মিনছ প্ৰত্যেক পজিশ্যনতে প্ৰত্যেক ঠাইতে এই লেকটোৰ কি হৈ আছে ইউনিফৰ্মলি কি হৈ আছে পলিউটেন্সবোৰ ৱেল মিক্স হৈছে ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড হৈ আছে ডেট মিনছ পানীৰ লগত ৱেল মিক্স হৈ আছে চবতে সমান পৰিমাণে মিক্স হৈ আছে চ' সেই কথাটো কোৱা হৈছে ঠিক আছে নাম্বাৰ 1 এজাম্পশ্যন ইজ হোৱাট দ্য লেক হেজ কনষ্টেণ্ট ভলিউম দ্যাট ইজ ফ্ল' ইন ইকুৱেল টু ফ্ল' আউট বুলি ক'ব পাৰা চ' নাম্বাৰ 2 এজাম্পশ্যনটো কি হয় তো এজাম্পশ্যন নাম্বাৰ 2 ইজ হোৱাট দ্য পলিউটেন্স আৰ ৱেল মিক্সড ইন দ্য লেক চ' ডেট দ্য পলিউটেন্স ইজ ইউনিফৰ্ম থ্ৰু আউট দ্য লেক বুলি দিয়া আছে এতিয়া চোৱা
কিছুমান টাৰ্মোলজি আছে দ্যাট মিন্স কিছুমান নোটেশন আছে তোমালোকে ম্যাথমেটিক্যাল নোটেশনস আছে যিবোৰ তোমালোকে জানিব লাগিব আৰু কিছুমান ম্যাথমেটিক্যাল ফৰ্মুলা আছে টু ক্যালকুলেট কনসেন্ট্রেশন তো সেই তোমালোকে সেই নোটেশনস খিনি ইয়াতে আমি যিখিনি ইউজ হ'ব ম্যাথমেটিক্যাল নোটেশনস সময় সেইখিনি তোমালোকে লিষ্ট কৰিবলৈ দি আছো এতিয়া তো সেইখিনি তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে আৰু সেইখিনি জনাৰ পাছতে তোমালোকে লাষ্টলি তোমালোকে ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কেনেকৈ কনস্ট্ৰাক্ট কৰিব লাগে মইতো দেখাই দি আছো তো তোমালোকে ধুনীয়াকৈ চাবা আৰু লগতে ইয়াৰ সলিউশনটো কেনেকৈ ফাইন্ড আউট কৰে মই সেইখিনিও শিকাই দি আছো তোমালোকক ঠিক আছে So next ahil mathematical notations mathematical formula and notations ঠিক আছে mathematical formulas and notation যিখিনি এই লেক pollution যেটো compartmental model হয় so এই compartmental model টোৰ বাবে তোমালোকক ইম্পৰ্টেন্ট হ'ব ঠিক আছে so মই এই mathematical notations বিলাক মই দি দিছো So yet a V আমি consider করিম V is the volume of the lake বুলি আমি ইয়াতে consider করিম so V is denoted as the volume of the lake okay এটা next one CT so CT means it represents concentration ঠিক আছে ইয়াত আমি CT denote করিম the concentration of pollutants in the lake at any time t so basically you can say that this concentration is a function of t বুলি বলে তোমালোকে ক'ব পাৰা now ct লিখা means এটোৱে বুজোৱা গৈছে যে concentration টো কাৰ ওপৰত ডিপেন্ডেন্ট হয় টাইমৰ ওপৰত ডিপেন্ডেন্ট হয় that means ইয়াক আমি ডিনোট কৰিছো কিনেকে concentration of pollutants in the lake that means যে লেকটোৰ ভিতৰত যিবোৰ পলিউটেন্টস মিক্স হৈছে সেই মিক্স হোৱা পলিউটেন্টসবোৰৰ কনসেন্ট্ৰেচন ডিনোট কৰিছে CT at any time t ঠিক আছে তোমালোকে এইখিনি তোমালোকে মন কৰিবা ঠিক আছে এতিয়া চোৱা f এ ডিনোট কি কৰিছে তোমালোকক মই কৈ আছো f এ ডিনোট কৰিছে কি rate at which so এইখিনি দৰকাৰ হ'ব আমি during the formulation of the differential equation that means during the construction of the differential equation এইখিনি terminology তাক ইউজ হ'ব so মই আগতেই দি লৈছো যাতে পাছত তোমালোকক এইখিনি কথা মই আকৌ কৈ যাব না লাগে যে ভিডিঅ কি ডিনোট কৰিছে CT কি ডিনোট কৰিছে F কি ডিনোট কৰিছে সো মই আগতেকে কৈ লৈছো যাতে তোমালোকৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কনস্ট্ৰাক্ট কৰোতে সুবিধা হয় আৰু লগতে তোমালোকৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কনস্ট্ৰাক্ট কৰাৰ পাছত তোমালোকে সলিউশনটো ইজিলি ফাইন্ড আউট কৰিব পাৰা সো গুটেখিনি বস্তু মই আগতেকে এক্সপ্লেইন কৰিছো ৰাইট সো F ডিনোট কৰিছে rate at which water flows in and out of the lake so meter cube per day so it mean ki korise soa yate etuk tisu f in bili pelai denote korisu that means bahiror pora pollutants bur suppose pani logon mix up hoi ahise to pollutants bur mix hoi pelai f that means f jitu rate hoy he rate tut কি হট লেকটোত এন্টাৰ কৰিছে আৰু এফ আউটে কি ডিনোট কৰিছে ইয়াৰ পৰা উলাই যোৱা মানে সো পলিউটেন্টসবোৰ কেনেকে উলাই গৈছে কোনটো ৰেটত উলাই গৈছে সো হেতুক ডিনোট কৰা হৈছে এফ আউট সো এইখিনি বস্তু নোটেশন তোমালোকে জানিব লাগিব ঠিক আছে তো ৰেট বিলি কোৱা লগে তোমালোকে বুজিবা যে কিমান ভলিউমত এই লেকটোৰ ভিতৰত পলিউটেন্টসবোৰ কি কৰিছে হুমাইছে আৰু কিমান ভলিউমত ইয়াৰ পৰা উলাই গৈছে পাৰ ডে হিচাপত ঠিক আছে তো ইনডাইৰেক্টলি ইয়াক তোমালোকে ক'ব পাৰা ভলিউম বিলি বলে তোমালোকে ক'ব পাৰা ঠিক আছে ৰেট বিলি কোৱা লগে পাৰ ডে টাইম টু ইয়াত হেৰি হৈ যায় ইয়াতে টাইম টু কথা আহি পৰে ঠিক আছে সো এই কথাটো তোমালোকে ৰেট এট হুইচ এফ ডিনোটস ৰেট এট হুইচ ওয়াটাৰ ইন এণ্ড আউট অফ দ্য লেক বুলি বলে তোমালোকে ডিনোট কৰিছে এই কথাটো তোমালোকে মনত ৰাখিব লাগিব এইখিনি কথা তোমালোকে জানিব লাগিব সো নেক্সট আছে নোটেশন কিটা নেক্সট নোটেশন কিটাও দিলো সো নেক্সট আছে CT সো C in so C in বুলি কোৱা লগে কি বুজিবা ইয়াতে concentration of pollutants in flow entering to the lake that means এই pollutants বিলাক যে এই লেকটোৰ ভিতৰত প্ৰৱেশ কৰিছে so pollutants বিলাক যে এই লেকটোৰ ভিতৰত প্ৰৱেশ কৰিছে তাৰ কনসেন্ট্ৰেচনটোক আমি ডিনোট কৰিছো প্ৰৱেশ কৰা এই pollutants বোৰে
বোৰৰ আমি যেটো কনসেন্ট্ৰেশন হয় তাক আমি ডিনোট কৰিছো C ইনেৰে ঠিক আছে তো এই কথাখিনি মনত ৰাখিব লাগিব নেক্সট এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটো আমাৰ ইয়াতে ইউজ হ'ব ঠিক আছে তো সেই ফৰ্মুলাটো মই দি দিছো তো সেই ফৰ্মুলাটো হৈছে কনসেন্ট্ৰেশনৰ যেটো ফৰ্মুলা তোমালোকে আগতে হাই সেকেন্ডাৰীত যদি তোমালোকে ভালকে কেমিস্ট্ৰি পঢ়িছিলা তেতিয়া হলে তোমালোকে সেই ফৰ্মুলাটো তোমালোকে ডেফিনেটলি মই ক'ব নালাগে তোমালোকে সবৰে কাৰণে এই ফৰ্মুলাটো অৱগত হ'ব তো সেই ফৰ্মুলাটো হৈছে তোমালোকৰ কনসেন্ট্ৰেশনৰ এটা ফৰ্মুলা আছে কনসেন্ট্ৰেশন তো সেই ফৰ্মুলাটো তোমালোকে চোৱা কনসেন্ট্ৰেশনৰ যেটো ফৰ্মুলা হয় কি হয় এটো মাস ডিভাইডেড বাই ভলিউম সো এই ফৰ্মুলাটো ইয়াত আমি দৰকাৰ হ'ব আমি এপ্লাই কৰি থাকিম তো এই ফৰ্মুলাটো দৰকাৰ হ'ব সো while constructing the differential equation for this real life situation that is for the compartmental model that is lake pollution compartmental model তো এই ফৰ্মুলাটো আমাৰ দৰকাৰ হ'ব concentration equal to mass by volume সো ইমানখিনিয়ে দৰকাৰ আছে সো এইখিনি আমি আৰু এটা আছে আৰু এটা নোটেশন সৰি আৰু এটা ৰখি গৈছে এটো দিলো সো দেন নোটেশনস খিনি ওভাৰ হৈ যাব তো mt এ কি ডিনোট কৰে m capital mt এ ডিনোট কৰে that means this mass is dependent on time to mass of pollutants at any time t the mass of the pollutants at that means mt এ ডিনোট কৰিছে mt denotes what mass of the pollutants at any time t that means যিকোনো সময় t কি ডিনোট কৰিছে capital mt এ ডিনোট কৰিছে mass of the pollutants হৈছে সো এতিয়া নোটেশনস খিনি ওভাৰ এতিয়া আমি কি কৰিম আমি ডিফাৰেন্সিয়েল ইকুৱেচনটো কনস্ট্ৰাক্ট কৰিম আৰু সেই ডিফাৰেন্সিয়েল ইকুৱেচনটো কনস্ট্ৰাক্ট কৰিম এটা ফৰ্মুলাৰ জৰিয়তে তো ইয়াতে সেই যেটো কনসেপ্ট হয় লেক পলিউশন কম্পাৰ্টমেন্টেল মডেলৰ সেই ক্ষেত্ৰত আমি কি কৰিব গৈ আছো কি ক্যালকুলেট কৰিব গৈ আছো সেই কথাটোৰ পৰা আমি লেক পলিউশন কম্পাৰ্টমেন্টেল মডেলৰ ক্ষেত্ৰত আমি কি ক্যালকুলেট কৰিব গৈ আছো সেই যেটো কনসেপ্ট হয় সেই কনসেপ্টটোৰ পৰা তোমালোকে আলটিমেটলি ইউ ক্যান ক্যালকুলেট you can construct the differential equation for this real life situation that is for this compartmental model that is lake pollution compartmental model এতিয়া আমি কি কৰিব বিচাৰিছো যে এই লেকটোৰ ভিতৰত কিমান ৰেটত পলিউশন টু চেঞ্জ হৈ আছে that means we want to calculate the rate of change of pollution in the lake right আমি এটো ক্যালকুলেট কৰিব বিচাৰি আছো তো তাৰ বাবে এটা ফৰ্মুলা আছে তো সেই ফৰ্মুলাটো ইউজ কৰি পেলাই আলটিমেটলি আমি ডিফাৰেন্সিয়েল ইকুৱেচনটো আমি ফৰ্ম কৰিম সো ৰেট অফ change of pollution in lake so equal to কি হ'ব তোমালোকে সোৱা rate at which the pollutants enters to the lake minus rate at which the pollutants leaves the lake so ami change in pollution in the lake the rate at which the pollution changes in the lake that means ami calculate koribo bisarisu ki je kuntu rate ot pollution to change হৈ আছে এই লেকটোৰ ভিতৰত আৰু হেতু আমি কেনেকৈ ক্যালকুলেট কৰিম বাই ইউজিং দিস ফৰ্মুলা এই ফৰ্মুলাটো হৈছে যে যেটো ৰেটত পলিউশন এন্টাৰ কৰিছে that means ইয়াত দিয়া আছে rate at which the pollution enters to the lake আৰু তাৰ পৰা যদি আমি মাইনাস কৰি দিও rate at which the pollution leaves the lake তেতিয়া হলে আমি গম পাম যে কোনটো ৰেটত পলিউশন টু চেঞ্জ হৈ আছে কাৰ ভিতৰত লেকটোৰ ভিতৰত ইট ইজ rate of change of pollution in the lake তো আমি mt কি ডিনোট কৰিছিলো অলপ আগতে mt আমি ডিনোট কৰিছিলো mt is denoted as mass of pollution আমি কি ডিনোট কৰিছো mass of pollution at any time t so it is what rate of change of pollution in the lake means কি হ'ব so in the differential form আমি ইয়াত কি কেনেকৈ লিখিব পাৰিম ইয়াক তো the rate of change of pollution in the lake that means আমি জানো যে mass of the pollution at any time in the lake at any time t in the lake কি হয় mt বুলি ডিনোট কৰি এতিয়া সব rate of change of pollution in the lake কি হ'ব so আমি ডিফাৰেন্সিয়েল ইকুৱেচন এপ্লিকেশন অফ আমি ডেৰিভেটিভস পঢ়িছিলো হাই সেকেন্ডাৰী তো তাতো তোমালোকে ৰেট পঢ়িছিলা তো ইয়াতে কি হ'ব ইয়াতে rate of change of pollution in the lake বুলি কোৱাৰ লগে লগে dmt divided by dt হ'ব that means এই আমি mt ক যদি with respect to t ডিভাইড কৰি দিও আমি কি পাম rate of change of pollution in the lake আমি পাই যাম ঠিক আছে এতিয়া সোৱা so
লেফট হ্যান্ড সাইডৰ টাৰ্মটো আমি ডিফাৰেন্সিয়েল ফৰ্মত মেথমেটিকেল আমি ষ্ট্ৰাকচাৰত আমি সজাই ললো এটা ৰাইট হ্যান্ড সাইডৰ আমি টাৰ্ম কিটাও আমি সজাব লাগিব দ্যাট মিন্স এই ডিফাৰেন্সটো দ্যাট মিন্স ৰেট অফ চেঞ্জ অফ rate at which the pollution enters to the lake minus rate at which the pollutants leaves the lake so ইয়াৰ কাৰণে আমি এটা mathematical আমি notation আমি mathematically আমি establish কৰিব লাগিব then we will achieve the required differentials from for the given lake pollution model compartmental model so dmt divided by dt so rate at which the pollutant enters to the lake it is a pollutants enter to the lake বুলি কোৱা লগে লগে so আমি পঢ়িছিলো কি কনসেন্ট্ৰেচনৰ আমি ফৰ্মুলাটো অলপ আগতে পঢ়িছিলো যে concentration c equal to mass divided by volume এতিয়া তোমালোকে চোৱা rate at which the pollutants enter to the lake that means rate at which the pollution enter to the lake বুলি কোৱা লগে লগে তোমালোকে মাছটোৰ কথাই বুজিবা ঠিক আছে তো মাছটোৰ কথাই বুজাই মানে মাছটোক যদি আমি ডিফাৰেন্সিয়েট কৰি দিও ৰেসপেক্ট টু টি তো হেতুকে বুজোৱা যাব এতিয়া চোৱা ইউনিট টাইমত পাৰ ইউনিট টাইমত এতিয়া তোমালোকে যদি কনসিডাৰ কৰা ৰেট এট হুইচ দ্য পলিউটেন্ট এন্টাৰ্স টু দ্য লেক বুলি কোৱা তেতিয়া মাছটোৱে ডিনোট কৰিব এতিয়া মাছ ইকুৱেল টু কি হয় তোমালোকে চোৱা মাছ ইকুৱেল টু কি হয় কনসেন্ট্ৰেচন ইনটু ভলিউম ঠিক আছে কনসেন্ট্ৰেচন ইনটু ভলিউম হয় এতিয়া চোৱা এই ভলিউমটো কি হ'ব ইয়াতে এতিয়া আমি সেই মাছটো লাগে ৰেট এট হুইচ দ্য পলিউটেন্ট এন্টাৰ্স টু দ্য লেক বুলি কোৱা লগে লগে আমি এই ফৰ্মুলাটো দি পেলাই আমি এই কথাখিনি লিখিম দেন ৰেট এট হুইচ দ্য পলিউটেন্টস এন্টাৰ্স টু দ্য লেক তাৰ বাবে আমি ভলিউম কি কনসিডাৰ কৰিম তো ভলিউমটো আমি কনসিডাৰ কৰিম কি মই অলপ আগতে কৈছিলো যে f টোৱে কি ডিনোট কৰে তো f টোৱে ডিনোট কৰে কি সো f denotes what rate at which water flows in and out of the lake that means जितु रेटत जितु भलिउमत पानीखिनि लेकटुर ভিতর মানে পলিউটেন্স খিনি ভিতৰলৈ কমা তাক আমি fd ডিনোট কৰো গটিকে ইয়াতে v ভলিউমত ঠাইতে আমি কি পুট কৰিম f লিখিম ঠিক আছে আৰু c2 আমি ইয়াতে কনসেন্ট্ৰেচনটো কি লিখিম কাৰণ ইয়াতে এন্টাৰ কৰা কথা কৈ আছে ঠিক আছে সো ইয়াত এন্টাৰ কৰাৰ কথা কৈ আছে গটিকে আমি ইয়াতে c ঠাইতে আমি কি লিখিম c in লিখিম ঠিক আছে তো কনসেন্ট্ৰেচন in আমি ইয়াতে লিখিম কাৰণ ইয়াতে এন্টাৰ কৰা পলিউটেন্স খিনি কনসেন্ট্ৰেচনৰ কথা কম আমি so a mass to likha loge lage that means rate at which the pollutants enters to the lake that means mass per unit time to ami ki will come concentration into volume but concentration to in this case will be considered as c in because the concentration of pollutants enters to the lake is considered in this case aru volume to ami ki kom f into will come f in will nilikhe just simply n will come karon ami denote kora ase je f denotes what f denotes the rate at which water flows in and out of the lake so ইয়াতে আমি কি লিখিম dm by dmt divided by dt ঠাইত আমি প্ৰথমতে ইয়াৰ পাছত আমি লিখিম the rate at which pollutants enters to the lake ঠাইত আমি কি লিখিম c in মই অলপ সিম্পল কৰি বুজাই দিবলৈ চেষ্টা কৰিছো তোমালোকে বুজিবলৈ যত্ন কৰিবা ঠিক আছে তো dm by dt equal to c in into f এতিয়া চোৱা rate at which pollutants leaves the lake that means আমি mass per unit volume আমি so mass per unit rate উলিয়াব লাগে so sorry mass per unit time উলিয়াব লাগে next আমি mass তো আমি জানো অলপ আগতে কৈছিল mass অফ ফৰ্মুলাটো কনসেন্ট্ৰেচন বা উলিয়াই লব পাৰিবা কনসেন্ট্ৰেচন ইনটু ভলিউম হ'ব সো এগেইন এবাৰ তোমালোকে কনসেন্ট্ৰেচন আৰু ভলিউম প্ৰডাক্ট কৰি পেলাই তোমালোকে লিখিব লাগিব rate at which the pollutants leaves the lake ঠিক আছে এতিয়া কথাটো হল কোৱেশ্চনটো হল এইবাৰ যেটো কনসেন্ট্ৰেচন আমি ইয়াতে লিখিম এই কনসেন্ট্ৰেচনটো কি হ'ব আৰু ভলিউমটো কি হ'ব সো সেইখিনি কথা তোমালোকে ইয়াতে ভালকে জানিব লাগিব সো এইবাৰ তোমালোকে সেই কথাটো তোমালোকে ভালকে জানিব লাগিব ঠিক আছে এতিয়া চোৱা এইবাৰ কনসেন্ট্ৰেচনটো c নৰ সৈতে ডেফিনেটলি সেম নহব ভালকে মন কৰিবা এইখিনিতে মন কৰিবলগীয়া কথাখিনি থাকে আৰু তো এইবাৰ ডেফিনেটলি তোমালোকে ভালকে চাবা যে এইবাৰ কনসেন্ট্ৰেচনটো c নৰ সৈতে ডেফিনেটলি সমান নহব কাৰণ জিটু ভলিউম জিটু কনসেন্ট্ৰেচনত পলিউটেন্স বিলাক দ্যাট মিন্স পলিউটেন্স বিলাক যেতিয়া এন্টাৰ কৰিছিলে লেক টু লৈ এই লেক টু লৈ এন্টাৰ কৰোতে জিটু মানে পলিউটেন্স বোৰ জিটু কনসেন্ট্ৰেচন আছিলে যেতিয়া উলাই যাব সেই পলিউটেন্স খিনি ইয়াৰ পৰা তেতিয়া হলে সেই তাৰ কনসেন্ট্ৰেচনটো ডেফিনেটলি একে না থাকে সো ডেফিনেটলি চেঞ্জ হ'ব কাৰণ লেকৰ পানী মিলাকৰ লগত মিক্স হৈ পেলাই তাৰ কনসেন্ট্ৰেচনটো ডিফাৰেন্ট হ'ব গটিকে এই ক্ষেত্ৰত তোমালোকে f2 to same থাকিব f in আৰু f out to আমি ইকুৱেল বুলি কওঁ তো যেহেতু কনসিডাৰ assumption টো কি কনসিডাৰ কৰা আছিল যে assumption টো আমাৰ ফাৰ্স্ট assumption টোৰ মতে কি আছিল the according to the first assumption the lake has constant volume তো constant volume কনসিডাৰ কৰাৰ লগে লগে f in আৰু f out ইকুৱেল থাকে গতিকে ইয়াতে f টো সেম থাকিব বাট ইন দিস কেস concentration টো চেঞ্জ হ'ব concentration টো আমি mass divided by আমি ভলিউম লিখিম
এবাৰ c in নিলিখো কাৰণ কনসেন্ট্ৰেচনটো চেঞ্জ হ'ব কিয় কাৰণে এক যিখিনি পলিউটেন্স ইয়াত এন্টাৰ কৰিব যেটো ভলিউমত ইয়াত যাৰ যেটো কনসেন্ট্ৰেচন থাকিব ডেফিনেটলি চেঞ্জ হৈ যাব লেকৰ পানীৰ লগত মিহলি হৈ গতিকে c in into f minus rate at which the pollutants leaves the lake কি হ'ব f into concentration হ'ব but concentration in this case এবাৰ কি হ'ব mass per unit volume তাৰ এইটো concentration কাৰ concentration হ'ব this concentration will be the concentration of the lake হৈ যাব সো এইখিনি কথা তোমালোকে কনসেপচুৱেল পাৰ্ট ইমানখিনিতে আছে সো এইখিনি কথা তোমালোকে ভালকে মন কৰিব লাগিব সো ফাইনালি আমি ডিফাৰেন্সিয়েল ইকুৱেচনটো আমি কনস্ট্ৰাক্ট কৰিলো ঠিক আছে সো ডিফাৰেন্সিয়েল ইকুৱেচনটো কনস্ট্ৰাকচনটো হৈ গল তোমালোকে দেখা পাইছা ক্লিয়াৰলি the differential equation for this compartmental model dmt divided by dt that means rate of change of pollution of in the lake equal to কি পাই গলা c in into f that is the rate of change rate at which the pollutants enters the lake so minus কি হ'ব the rate at which the pollutants leaves the lake that means f into mt divided by v so এখিনিয়ে তোমালোকৰ conceptual part to এই construction to কৰোতেই থাকে that means differential equation to a differential equation to construction to কৰোতেই থাকে so এখিনি মই তোমালোকক ডিটেইলছ বুজাই দিছো তোমালোকে বুজিবলৈ ট্ৰাই কৰিবা দুনিয়াকে ভিডিওটো এবাৰ বুজি নেপালে নেক্সট আৰু এবাৰ ৰিপিট কৰি চাবা আৰু সহজ হয় ইমান টান নহয় তোমালোকে ডেফিনেটলি দুনিয়াকে বুজি পাবা এতিয়া চোৱা now we are going to solve this differential equation এতিয়া আমি differential equation আমি সলভ কৰিম এতিয়া চোৱা আমি অলপ আগতে পাইছো যে concentration equal to mass divided by volume ঠিক আছে এতিয়া তোমালোকে চোৱা এটো আমি mt বুলি লিখি দিও যেতিয়া হলে মাস কি হ'ব mt equal to কি হ'ব c into v হ'ব ঠিক আছে এতিয়া চোৱা ইয়াত যদি ডিফাৰেন্সিয়েট কৰা উইথ ৰেসপেক্ট টু t that means m dash t হৈ যাব তেতিয়া কি হ'ব c dash t হ'ব কাৰণ c to dependent on c is dependent on time volume is fixed তো ভলিউম তো কনস্ট্যান্ট গতিকে তোমালোকে m dash t equal to কি পাবা c dash t into তোমালোকে v পাবা ৰাইট সো এখিনি তোমালোকে মন কৰিবলগীয়া বিষয় গতিকে এতিয়া চোৱা এইখিনি আমি ইয়াত সাবস্টিটিউট কৰিম এই ডিফাৰেন্সিয়েল ইকুৱেচনটো সাবস্টিটিউট কৰিম তো আমি dmt divided by dt কি পাম c dash t into v পাম আৰু ইয়াত আমি কি লিখিম এটোটো একে থাকিব f into c in একে থাকিব মাইনাস f into কি হ'ব f into তোমালোকে ইয়াত চোৱা f into ইয়াতে কি হ'ব mt divided by v কি হ'ব mt divided by v তোমালোকে দেখি আছা this is nothing but ct that means ct equal to তোমালোকে দেখি আছা mt divided by v so mt divided by v টাইট কিমানলৈকে কি লিখিবা ct লিখিবা ঠিক আছে so এতিয়া আমি কি কৰিম অলপ ফাৰ্দাৰ সিম্পলিফাই কৰি আমি ডিফাৰেন্সিয়েল ইকুৱেচনটো আমি সলভ কৰিম ঠিক আছে তো ইয়াৰ পৰা তোমালোকে এতিয়া চোৱা c dash t কিমান পাবা c dash t ঠাইতে আমি লিখিব পাৰো dc by মই এগেইন তোমালোকক ct বুলি নিলিখো আৰু ইয়াতে তোমালোকে বুজিব লাগিব যে c is a function of t তো c dash t ঠাই লিখিব লাগিব dc by dt into v f into c in minus f into c বুলি লিখিছো ct নিলিখি c লিখি দিলো একো প্ৰবলেম নাই বাট ইট ইজ আন্ডাৰস্টুড দ্যাট c is a function of t ঠিক আছে সো এতিয়া ইয়াৰ পৰা তোমালোকে যদি dc by dt লেফট হ্যান্ড সাইডত ৰাখি থোৱা v টো যদি দুইফালে ডিভাইড কৰি দিয়া আৰু f টো দেখি আছে কমন আহি আছে ইয়াৰ পৰা সো f divided by v হৈ যাব c in minus c হ'ব ৰাইট সো তোমালোকে ক্লিয়াৰলি দেখিছা এখিনি তোমালোকে সিম্পলিফাই কৰিলে তোমালোকে এখিনি পাবাগৈ ৰাইট সো dc by dt equal to f by v c in minus c হ'ব ঠিক আছে সো এতিয়া আমি ফাইনালি ডিফাৰেন্সিয়েল ইকুৱেচন এটা সলভ কৰাৰ বাবে এটা প্ৰসেস আছে মেথড অফ সেপাৰেশন অফ ভেৰিয়েবল সেই টেকনিকটো লগাই পেলাই আমি ডিফাৰেন্সিয়েল ইকুৱেচনটো আমি solve কৰিম now we are going to solve this differential equation by method of variation of method of separation of variable এটা চোৱা dc by a c in minus c লিখি দিম কাৰণ ইয়াত c টো প্ৰেজেন্ট আছে গতিকে আমি একে টাইপৰ ভেৰিয়েবল বিলাক একে সাইডত আনিব লাগে সো ডিভাইডেড ইকুৱেল টু f by v into dt হৈ যাব এতিয়া তোমালোকে ইন্টিগ্ৰেশন কৰি দিয়া integration লগাই দিয়া so finally integration লগাই দি পেলাই তোমালোকে যদি solve কৰা you get the required differential equation so the required differential equation will be what তোমালোকে ভালকে মন কৰিবা so ইয়াতে তোমালোকে চোৱা যদি ডিফাৰেন্সিয়েট কৰা কি পাবা minus ln cn minus c equal to f by v so integration dt means integration dt will be what into t
প্লাছ সাম ইণ্টিগ্ৰেটিং কনষ্টেণ্ট সে তোমালোকে কে বুলি ধৰি লোৱা ঠিক আছে এতিয়া তোমালোকে ln টো যদি উঠাই দিয়া তো ফাইনেলি কি পাবা সো ln টো উঠাই দিয়া আগতে ফাৰ্স্ট মই এটা কাম কৰি লওঁ তো মাইনাস 2 এদি পূৰণ কৰি দিলো মাইনাস f/v * t মাইনাস k হৈ যাব সো নাও ln টো উঠাই দিয়া লগ টো উঠাই দিয়া তো c in মাইনাস c পাবা দেন কি পাবা e টু দি পাৱাৰ মাইনাস f/v * t পাবা ঠিক আছে তো তাৰ পিছত কি পাবা মাইনাস k পাবা তো ইয়াৰ পৰা তোমালোকে কি পাবা c in মাইনাস c ইকুৱেল টু তোমালোকে ইয়াৰ পৰা কি পাবা তোমালোকে চোৱা e to the power minus k into e to the power minus f/v into t so finally all of further যদি simplify কৰা তোমালোকে ইয়াৰ পৰা তোমালোকে concentration to কি পাবা গৈ ct equal to তোমালোকে কি পাবা so this c is nothing but function of t so ct বুলি লিখিছো এটা এটো রাইট হ্যান্ড সাইডত লৈ যাম আৰু এখিনি টার্ম লেফট হ্যান্ড সাইডত লৈ আহিম তো c in minus তোমালোকে কি পাবা c in minus e to the power minus k into e to the power minus f/v into t পাবা তো ct তোমালোকে এনেকে ধৰণে ক্যালকুলেট কৰিব পাৰিবা so this is the concentration of the lake ঠিক আছে তো এনেকে তোমালোকে ডিফাৰেন্সিয়েল ইকুৱেচনটো তোমালোকে সলিউশন ফাইন্ড আউট কৰিব পাৰিবা so I hope clearly বুজি পাইছা তোমালোকে কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so I will try to clear your doubts আৰু যিমান পৰা ভিডিওটো শেয়াৰ কৰিবা আৰু এখিনি ভিডিও মই কৈছো তোমালোক বেলেগ চেনেলত আসামি চেনেলত এখিনি আপলোড কৰা নাই ইয়াতে আপলোড কৰা হৈছে আৰু ডিটেইলছ আপলোড কৰা হৈছে কনসেপচুৱেলি আপলোড কৰা হৈছে গতিকে তোমালোকে ধৈৰ্য সহকাৰে ভিডিওটো চাবা আৰু যিমান পৰা শেয়াৰ কৰিবা লগৰবোৰক আৰু চেনেলটো যিসকলে নতুনকৈ চাই আছা চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে সো নেক্সট ভিডিওত আকৌ লগ পাম